নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিটচেনৰ ফালৰ পৰা আজি মই প্ৰীতি আপোনালোকৰ বাবে লৈ আহিছোঁ ভাপত বনোৱা এটা পিঠা ৰেচিপি। এই ৰেচিপিটো মই কেনেকৈ বনালোঁ তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাওকচোন। এই পিঠাটো ভাপত দিয়া বাতিৰ পিঠা বুলি কোৱা হয় আৰু আপোনালোকৰ ফালে কি বুলি কয় মোক জনাবচোন। পিঠাটো বনাবলৈও সহজ আৰু খাবলৈও বিৰাটেই টেষ্টি হয়। এই পিঠাটো বনাবৰ কাৰণে মই 1 কাপ পিঠাগুড়ি লৈ লৈছোঁ। পিঠাগুড়িটো ভাত খোৱা চাউলৰ পিঠাগুড়ি হয়, বৰা চাউলৰ পিঠাগুড়ি নল'ব আপোনালোকেও, আৰু যিকোনো চাউলৰে পিঠাগুড়ি ল'ব পাৰে। মোৰ পিঠাগুড়িটো শুকান আছিলে কাৰণে মই ইয়াত অকণ পানী দি পেলাই তিতা কৰি ল'ম। যদি আপোনালোকৰ কেঁচা পিঠাগুড়ি হয় তেতিয়াহ'লে এইটো কৰিব নালাগে। আৰু ইয়াত চাওক, মই পিঠাগুড়িটো তিয়াই ল'বৰ কাৰণে মই বহুত বেছি পানী ইউজ কৰা নাই, একদম অকণমান হাতৰ তলুৱাখনত পানী লৈ লৈছোঁ আৰু সেই পানীকণ দি পেলাই মই পিঠাগুড়িখিনি সানি দিছোঁ। এইখিনি অকণমান মানে লাডু লাডু নিচিনা হৈ গৈছে। এতিয়া মই এনেকুৱা এখন চালনী লৈ ল'ম, আপোনালোকে পিঠাগুড়ি চলা চালনীও ল'ব পাৰে। তাত লৈ পেলাই মই এইখিনি এনেকৈ চালি ল'ম। চালি ল'লে চাবচোন, ইয়াৰ মানে যোনটো অকণ গোটা গুটি নিচিনা হৈ যায়, তেতিয়া মানে পিঠাটো খাবলৈ বিৰাটেই ধুনীয়া লাগে। পিঠাগুড়িখিনি এনেকৈ যদি চালি লয় তেতিয়াহ'লে মানে কি হয় জানেনে, পিঠাগুড়িটো একদম চুজিৰ নিচিনা মানে দানা দানা হৈ যায় আৰু তেতিয়া মানে পিঠাটো খাবলৈ বিৰাটেই টেষ্টি হয়। আপোনালোকে ইচ্ছা কৰিলে চালি ল'বও পাৰে, বা ইচ্ছা যদি চালিবলৈ অকণ অসুবিধা হয় তেতিয়াহ'লে নাচালিলেও হ'ব পাৰে। আৰু এয়া চাওক, মোৰ গোটেই পিঠাগুড়িখিনি চালি হৈ গ'ল। চালাৰ পিছত পিঠাগুড়িটো এনেকুৱা দেখিছে লাগিছেনে চুজিৰ নিচিনা অকণমান। আৰু ইয়াত মই এতিয়া 1 চামুচ চেনি ইউজ কৰিছোঁ আৰু আধা চামুচতকৈ কম নিমখ এড কৰি দিছোঁ। গোটেইখিনি এতিয়া মই মিলাই ল'ম ভালদৰে। পিঠাগুড়িখিনি মই ভালদৰে মিলাই লোৱাৰ পিছত ইয়াত মই এতিয়া পানী এড কৰিম। পানীটো আপোনাৰ কিমান লাগে সেইটো মই ক'ব নোৱাৰিম, কাৰণ নিজৰ হিচাপ অনুসৰি হ'ব। পিঠাগুড়িটো কিমান শুকান আৰু কিমান কেঁচা সেইটো হিচাপতে পানী ইউজ কৰিব লাগিব। মই ইয়াত আধা গিলাচ পানী ইউজ কৰিছোঁ আৰু আধা গিলাচ পানী ইউজ কৰি মই এইখিনি মিলাই ল'ম। মিলাই লোৱাৰ পিছত মানে এইটো ইমানলৈকে মিলাব লাগে যেনেকৈ আমি পকৰি বনাবৰ কাৰণে ঘোলটো কৰোঁ ন, ৰেডি কৰোঁ, তেনেকুৱা ধৰণে কৰিব লাগে। বহুত বেছি ডাঠো কৰিব নালাগে, একদম বহুত বেছি পাতলাও কৰিব নালাগে, মানে অকণমান ডাঠেই লাগে। আৰু তাৰপিছত মই ইয়াত 2টা চেম চাইজৰ বাতি লৈ লৈছোঁ। ষ্টিলৰ বাতি হয়, ষ্টিলৰ বাতিয়ে ল'ব আপোনালোকেও। আৰু বাতি দুটা মই অকণ তেল দি পেলাই গ্ৰীজ কৰি ল'ম। ধুনীয়াকৈ গ্ৰীজ কৰিব, একে ওপৰলৈকে গ্ৰীজ কৰি ল'ব পাৰে। আপোনালোকে বাতিকেইটা চেম চাইজৰ নল'লেও কোনো কথা নাই, বা যেনেকুৱা ধৰণৰ বাতি আছে তেনেকুৱাই ল'ব পাৰে, ঘৰত ইউজ কৰা বাতি। আৰু এয়া চাওক, মই তেলেৰে ভালদৰে একে ওপৰলৈকে ধুনীয়াকৈ গ্ৰীজ কৰি ল'ম। গ্ৰীজ নকৰিলে মানে কি পিঠাটো অকণ উলিয়াবলৈ টান লাগে ন, সেইকাৰণে মই ভালদৰে গ্ৰীজ কৰি লৈছোঁ আৰু আপোনালোকেও গ্ৰীজ কৰি ল'ব। তাৰপিছত মই ইয়াত 1 চামুচ পিঠাগুড়ি বাতিটোত এড কৰি দিম। পিঠাগুড়ি এড কৰা চামুচখনেই মই এইখিনি এনেকৈ সমান কৰি দিম। এয়া চাওক, যেনেকৈ মই ভিডিঅ'ত দেখাইছোঁ তেনেকৈয়ে কৰিব আপোনালোকে। পিঠাগুড়িখিনি যেতিয়া সমান হৈ যায়, সমান হৈ যোৱাৰ পিছত ইয়াত মই মিঠৈ এড কৰিছোঁ, যিটো গুড় বুলিও কয়। মিঠৈটো এনেকৈ মই হাতে অকণকৈ এনেকৈ ভাঙি লৈছোঁ। আপোনালোকৰ মিঠৈটো যদি টান হয় তেতিয়াহ'লে কাটি ল'ব মিহিকৈ। মোৰ মিঠৈটো টান নাছিলে, সেইটো কাৰণে মই হাতে এনেকৈ ইউজ কৰিব পাৰিছোঁ। আৰু এয়া মই মিঠৈখিনি এড কৰি লৈ পেলাই এয়া মই কেইটামান বাদাম কাটি লৈছিলোঁ। বাদামৰ জেগাত আপোনালোকে নাৰিকলো দি দিব পাৰে। আৰু এয়া মই বাদামকেইটাও এনেকৈ ওপৰত দি দিছোঁ। দিয়াৰ পিছত মই আকৌ 1 চামুচ পিঠাগুড়ি মিঠৈখিনিৰ ওপৰত দি দিছোঁ। ধুনীয়াকৈ মই এইখিনি মিঠৈখিনি ঢাক যোৱাকৈ আকৌ যেনেকৈ প্ৰথমতে দি লৈছিলোঁ নহয়, তেনেকৈয়ে দি পেলাই একদম চামুচখনে সমান কৰি দিম, যাতে মিঠৈখিনি বাহিৰলৈ ওলাই নাহে। এয়া চাওক, মই কেনেকৈ কৰিছোঁ। চেম প্ৰচেছতে মই সিটো বাতিও তেনেকৈ কৰি ল'ম। এয়া প্ৰথমতে মই 1 চামুচ পিঠাগুড়ি এড কৰি দিলোঁ, পিঠাগুড়িৰ ওপৰত মিঠৈ দিলোঁ, তাৰ ওপৰত বাদাম দিলোঁ, তাৰপিছত আকৌ পিঠাগুড়ি দি দিলোঁ, পিঠাগুড়ি দি পেলাই চামুচখনে সমান কৰি দিলোঁ। আৰু মই এয়া দেখিবলৈ ওপৰৰ পৰা অকণমান ধুনীয়া লগাৰ কাৰণে মই ওপৰতো অকণমানকৈ মিঠৈ দি দিছোঁ। আপোনালোকে এইটো ইচ্ছা কৰিলে দিবও পাৰে, ইচ্ছা নকৰিলে নিদিয়াকৈও হৈ যাব। আৰু অকণমান মই বাদামো দি দিছোঁ। আৰু এয়া চাওক, মোৰ 2টা বাতি ৰেডি হৈ গৈছে। ভাপত দিয়া বাতিৰ পিঠা কোনে কোনে এনেকৈ খাই ভাল পায় মোক জনাবচোন। আৰু এয়া চাওক, মোৰ 2টা বাতি ৰেডি হৈ গ'ল। এতিয়া মই বাতি দুটা কি কৰিব লাগিব, মানে ষ্টিম কৰিম। আৰু এয়া মই অকণমানকৈ মিঠৈখিনি ঢাকিও দিছোঁ, কাৰণ মিঠৈখিনি গলিও যাব পাৰে ন ভাপত দিয়াৰ লগতে। মই জাষ্ট পিঠাগুড়ি অকণমান ওপৰত কৰি দিছোঁ। পিঠাকেইটা ভাপত দিবৰ কাৰণে মই এটা ষ্টিমাৰত পানী গৰম কৰি লৈছোঁ। ষ্টিমাৰ যদি নাথাকে তেতিয়াহ'লে আপোনালোকে এটা কেৰাহীত এডাল ষ্টেণ্ড থৈ পেলাই কেৰাহীটোত পানী লৈ ল'ব, পানীখিনি উতলিবলৈ দিব। তাৰপিছত ওপৰত এডাল ষ্টেণ্ড থৈ এনেকুৱা এখন প্লেট লৈ ল'ব, প্লেটত পিঠাকেইটা থৈ দিব, থৈ পেলাই ঢাকি পেলাই 5-6 মিনিটমানৰ কাৰণে সিজিবলৈ দিব। আৰু এয়া মই ষ্টিমাৰটোতো চেম প্ৰচেছেই কৰিছোঁ। প্ৰথমতে মোৰ ষ্টিমাৰটো সৰু কাৰণে মই এটা ষ্টেণ্ডত এটা বাতি দিছোঁ, আৰু ছেকেণ্ড ষ্টেণ্ডত এটা বাতি দি পেলাই মই এইটো ঢাকি পেলাই 7-8 মিনিটমানৰ কাৰণে এইটো সিজিবলৈ দিম। আৰু এয়া চাওক, 7-8 মিনিটৰ ভিতৰত মোৰ এই পিঠাটো হৈ গৈছে। এইটো পিঠাটো চেক কৰাৰ কোনো জৰুৰতেই নাথাকে, কাৰণ যেতিয়া পিঠাটো হৈ যায় তেতিয়া কিনাৰৰ পৰা অকণমান এৰাই আহে, বাতিটোত আপুনি দেখিলে গম পাব। এতিয়া মই পিঠাটো একদম ভালদৰে ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পিছত মই এখন চুৰি ল'ম, চুৰি লৈ পেলাই কিনাৰটো অকণমানকৈ এনেকৈ কাটি দিম। কাটাৰ পিছত মই এই পিঠাটো উলিয়াবলৈ তেনেকৈ কাটি ল'লে মানে কি পিঠাটো উলিয়াবলৈ সহজেই হয়।
আৰু এয়া চাওক মই 2টা বাতি এনেকৈ চুৰিখনেৰে কাটি ল'লোঁ কিনাৰকেইটা কাটি লোৱাৰ পিছত মই এতিয়া এইটো উল্টা কৰি দিম আৰু চাবচোন উল্টা কৰি দিয়াৰ লগত কিমান ধুনীয়াকৈ এই পিঠাটো ওলাই আহিব। ধ্যান ৰাখিব এটা কথা, বাতিকেইটা একদম পূৰা ঠাণ্ডা কৰি ল'ব। গৰমে গৰমে উলিয়ালে এইটো পিঠাটো কেতিয়াও নোলাব ভালদৰে, আৰু একদম পূৰা ঠাণ্ডা হোৱাৰ পিছতে উলিয়াব। আৰু এয়া চাওক মোৰ এটা পিঠা ওলাই গ'ল, মই ছেকেণ্ড পিঠাটো উলিয়াই দিছোঁ। মোৰ বাতিকেইটাত এটা বাতি অকণমান গৰমেই আছিল কাৰণে এয়া চাওক অকণমান এয়া লাগিয়ে থাকি গ'ল বাতিটোত। আপোনালোকে এইটো ভুল নকৰিব, একদম পূৰাই ঠাণ্ডা কৰি ল'ব। আৰু এয়া চাওক মোৰ পিঠাকেইটা ৰেডি হৈ গৈছে। এই পিঠাকেইটা দেখিবলৈ কিমান ধুনীয়া লাগিছে আপোনালোকে মোক জনাবচোন, আৰু কোনে কোনে এনেকৈ এই পিঠাটো বনাই খাই পাইছে সেইটোও মোক জনাব। এই পিঠাটো যিসকলে বনাই খাই পাইছে তেওঁলোকেতো জানেই ইয়াৰ টেষ্টটো, আৰু যিসকলে নাই খোৱা তেওঁলোকে এবাৰ ট্ৰাই কৰি চাবচোন, বহুতেই ধুনীয়া লাগে খাবলৈ। আৰু ইয়াৰ ভিতৰৰ পৰাও এনেকুৱা হয়, চাওক মিঠৈটো যেতিয়া গলি যায় দেখিবলৈ এনেকুৱা হৈ যায় ভিতৰটো, আৰু খাবলৈও বিৰাটেই টেষ্টি হয়। ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব, আৰু যদি ভাল লাগিছে ভিডিঅ'টো তেন্তে লাইক কৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। এই পিঠাটো আপুনি ৰাতিপুৱা সন্ধিয়া চাহৰ লগত খাব পাৰে, বা ঠাণ্ডা দিনত যেতিয়া আমি জুইশালত বহোঁ তেতিয়াও আপুনি খাব পাৰে, বহুতেই টেষ্টি লাগে।